হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মই অনুৰাগ শৰ্মা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টো বনাবৰ কাৰণে বহুতে ৰিকুৱেষ্ট কৰি আছিলে চ' আপোনালোকৰ ৰিকুৱেষ্টটো ৰাখি পেলাই ভিডিঅ'টো বনাইছোঁ চ' ইয়াতে টুৰিজিম ডেভেলপমেণ্ট অফিচাৰ আছাম পাব্লিক ছাৰ্ভিছ কমিশ্যন অসম লোকসহায় আয়োগ এ পি এছ চিৰ যোনটো টুৰিজিম ডেভেলপমেণ্ট অফিচৰ প্ৰগ্ৰৰীক্ষা আছে তাতে আপোনালোকৰ একজাম পেটাৰ্ণটো চালেক্ট গম পাব এখন ইংলিছৰ পেপাৰ আৰু এখন জেনেৰেল ষ্টাডিজৰ পেপাৰ আছে ইংলিছ পেপাৰখনত ট'টেল ওৱান ফিফটি মাৰ্কছ জেনেৰেল ষ্টাডিজ ওৱান ফিফটি মাৰ্কছ ইংলিছখন ডেছক্ৰিপ্টিভ হ'ব জেনেৰেল ষ্টাডিজখন ছাবজেক্টিভ হ'ব মানে মাল্টিপল চইচ কুৱেশ্যনছ থাকিব ৱেমাৰ বেছ স্ক্ৰিং টেষ্ট টাইপৰ হ'ব আৰু যোনখন ইংলিছৰ ডেছক্ৰিপ্টিভ পেপাৰ তাতে এ প্ৰি ৰাইটিং ৰিপৰ্ট ৰাইটিং আৰু ইংলিছ গ্ৰামাৰ তাতে ইনক্লুডেড হৈ আছে তাতে ওৱান ফিফটি মাৰ্কছৰ আপোনালোকে এছ এখন ফিফটি মাৰ্কছৰ এখন এছে এ এক্সপেক্ট কৰিব পাৰে আৰু ফিফটি মাৰ্কছৰ এছ এখন মিনিমাম আপোনালোকে ফ'ৰ ফিফটি ফাইভ হাণ্ড্ৰেড ৱৰ্ডছত লিখিব লাগিব আৰু ইয়াতে প্ৰত্যেকটো ভিডিঅ'তে এছ এবিলাক কভাৰ কৰাটো পচিবল নহয় এখন এখন ডাঙৰ ডাঙৰ এচ এ তথাপিতো মই এছ এৰ কেইটামান ইম্পৰ্টেণ্ট টপিকছ দি দিছোঁ এইকেইটা টপিক্স আপোনালোকে ছাৰ্চ কৰিব কোনোবা কিবা যদি বুকচ ফ'ল' কৰি আছে বা ষ্টাডি মেটেৰিয়েলছ ফল' কৰি আছে তাতে পাই যাব টপিক্ছবোৰ আৰু এইবোৰ অকণমান কাৰেণ্ট ৰিলেটেড টপিকছবিলাকো ভৰাব লাগিব এছ এবিলাকত আপোনালোকে ষ্টেটিষ্টিকেল ডেটাবোৰ কাৰেণ্ট টাইমৰ প্ৰেজেণ্ট টাইমৰ ভৰাব লাগিব কিছুমান কাৰেণ্ট এফেয়াৰ্ছ কি বুলি কয় ৰিলেটেড স্কীমছ কিছুমান ইয়াতে দেখুৱাব লাগিব তেতিয়া এচ এখনৰ ৱেটেষ্ট থাকিব আৰু এইখিনি টপিকছ আপোনালোকে গুগল কৰিলে মানে ইজিলি পাই যাব তাৰ ওপৰত আপোনালোকে গুগল কৰি পেলাই পাৰ্ট বাই পাৰ্ট বেলেগ বেলেগ জেগাৰ পৰা ইনফৰমেচন লৈ পেলাই বেলেগ বেলেগ ৱেবছাইটৰ পৰা নিজে এখন এখন লিখি পেলাই উলিয়াব পাৰিব মিনিমাম ফিফ ফাইভ হাণ্ড্ৰেড ৱৰ্ডছ মানত লিখিব তেতিয়া নিজৰ ভাষাইদি লিখি ল'ব তাৰপিছত আপোনালোকে সেইখিনি প্ৰেক্টিচ কৰিব পাৰিব চ' ইয়াতে টুৰিজিম ডেভেলপমেণ্ট অফিচৰ ইম্পৰ্টেণ্ট এছে টপিকসমূহ হ'ল প্ৰথমটো হ'ল ইম্পৰ্টেঞ্চ অফ টুৰিজিম ফৰ ইণ্ডিয়াজ ইকনমি চ' এইটো বহুত বেছি ইম্পৰ্টেণ্ট হয় এইটো পঢ়িলে মানে আপোনালোকে নেক্সট যোনটো টপিক আছে ইম্পৰ্টেণ্ট ইম্পৰ্টেঞ্চ অফ টুৰিজিম ফৰ আছামছ ইকনমি চ' সেইটো কভাৰ হৈ যাব কাৰণ ইণ্ডিয়াৰ ভিতৰত অসম আহে খালী অসমৰ আপোনালোকে অকণমান এক্সট্ৰাকে চাব লাগিব টুৰিজিম ইণ্ডাষ্ট্ৰিটোৱে অসমত কি ইম্পেক্ট কৰে আম টুৰিজিম পলিচি টু থাউজেণ্ড টুৱেণ্টি টুখনে কি গৈছে এতিয়া আছাম টুৰিজিম পলিচি টু থাউজেণ্ড টুৱেণ্ট টু লাষ্ট আপডেট হৈছিলে টাউজেণ্ডেণ্ডেণ্ডে টুৱেণ্টি থ্ৰী নাই ওলোৱা টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ নাই ওলোৱা ঠিক তেনেদৰে নেচনেল টুৰিজিম পলিচিখন টু থাউজেণ্ড টুৱেণ্টি টু লাষ্ট আপডেট হৈছে টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টুৱেণ্টি ফৰ নাই তেনেকুৱা টুৰিজিম পলিচি এতিয়া প্ৰত্যেক বছৰে আহিব বুলি কথা নাই তিনি চাৰি বছৰ মূৰত এখন আহে চ' লাষ্ট টু থাউজেণ্ড টুৱেণ্টি টুয়ে চলি আছে টুৰিজিম পলিচি নেচনেল টুৰিজিম পলিচি আম ষ্টেট টুৰিজিম পলিচি দুইখন দুহেজাৰ বাইছ বৰ্ষৰে চলি আছে চ' আছাম টুৰিজিম পলিচিখন ক'তো পাবলৈ নাই গভমেণ্ট ৱেবছাইটবিলাকতো মই পোৱা নাই নাই চ' সেইটো কাৰণে আপোনালোকে তাতে নিউজ আৰ্টিকলছ পাই যাব জাষ্ট চাৰ্চ মাৰিব আছাম টুৰিজিম পলিচি টু থাউজেণ্ড টুৱেণ্টি টু তেতিয়া আপোনাৰ আপুনি জয়ন্ত মল্ল বৰুৱাৰ কিছুমান নিউজত কিছুমান আৰ্টিকলচ পাব তেওঁৰ ভাষ্য তাতে অকণমান কিছুমান ফেকচ বিচাৰি পেলাই আপোনালোকে ভৰাব পাৰিব ঠিক আছে প্ৰথম দুটা টপিক আপোনালোকে তেনেকৈ কভাৰ কৰিব লাগিব আৰু আছাম গভৰ্ণমেণ্টে কিবা টুৰিজিম ৰিলেটেড কিবা স্কীমছ ইণ্ট্ৰডিউছ কৰিছে নেকি সেইখিনি চাব তেতিয়া আপোনালোকে এছ এখনত ভৰাব পাৰিব আৰু কেতিয়াবা আপোনালোকৰ জি এছ পেপাৰখনতো আহি যাব পাৰে মেন এনিমেল কনফ্লিক্টো চাব মেন এনিমেল কনফ্লিক্টটো কাৰণ জেনেৰেলি যোনবিলাক ৱাইল্ড লাইফ চেংচুৰিজ থাকে বা নেশ্যনেল পাৰ্কছ থাকে সেইবিলাকৰ ওচৰে পাঁজৰে এনিমেলছবিলাকৰ মানুহৰ যেতিয়া ফৰেষ্ট লেণ্ডবিলাক ফৰেষ্ট কভাৰবিলাক চাফা কৰি পেলাই মানুহে যেতিয়া নিজৰ বাসস্থান বনাবলৈ চেষ্টা কৰে যেতিয়া এনক্ৰ'চমেণ্ট কৰে ফৰেষ্ট লেণ্ডবিলাক বা ৱাইল্ড লাইফ চেংচুৰিজবিলাকৰ যেতিয়া বস্তু জেগাবোৰ লয় তেতিয়াও তাত থকা ৱাইল্ড লাইফবিলাকৰ যেতিয়া এৰিয়াবিলাক কমি যায় তেতিয়া মানুহৰ এৰিয়ালৈ গুচি আহে মানুহৰ খেতিলে যায় হাতীৰ কেছটো শুনি থাকে মেইন এনিমেল কনফ্লিক্টত আৰু লিঅ'পাৰ্ডৰ কথাও আহে ইয়াতে ঠিক আছে চ' তেনেকুৱা ধৰণৰ তেনেকুৱা ধৰণৰ বাঘ বাঘ আৰু মানুহৰ কনফ্লিক্টৰ কথাও শুনি থাকে চ' তেনেকুৱা ধৰণৰ সেইখিনি বস্তু অলপ চাব এইবোৰ ছাৰ্চ কৰিলে মানে পাই যাব কালচাৰেল হেৰিটেজ অফ আছাম কালচাৰেল হেৰিটেজ অফ আছামত আপোনালোকে অকণমান ছাৰ্চ কৰিলে গুগলত পাই যাব এইবোৰ কমন টপিক আৰু টুৰিজিম পটেঞ্চিয়েল আছাম এণ্ড ইন নৰ্থ ইষ্ট এইখন ইয়াৰ আগৰ ভিডিঅ'টোক যোনটো প্লেলিষ্ট ক্ৰিয়েট কৰি থোৱা আছে এ পি এছ চি টি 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 টুৰিজিম ডেভেলপমেণ্ট অফিচাৰ সেই প্লেলিষ্টৰ লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন দি দিম সেই প্লেলিষ্টত গৈ পেলাই আপোনালোকে এই যোনখন টুৰিজিম পটেঞ্চিয়েল অফ আছাম এণ্ড নৰ্থ ইষ্ট সেইখন এছেখন তাতে এবাৰ দিছিলোঁ আৰু লগতে মোৰ যোনটো ষ্টাডি মেটেৰিয়েলছৰ পেকেজ আছে তাতো ইনক্লুডেড কৰি দিয়া আছে এজ এ চেম্পুল এছে চ' আপোনালোকে সেইখন পাই যাব পাৰোঁ টুৰিজিম পটেঞ্চিয়েল অফ আছাম এণ্ড নৰ্থ ইষ্ট ইয়াতে খালী অকণমান প্ৰেজেণ্ট ডেটা ভৰাব লাগিব আপোনালোকে তাৰপিছত কনজাৰ্ভেশ্যন অফ ৱাইল্ড লাইফ এণ্ড ফিউচাৰ অফ মেন এইখন আহিব হাৰ্নেচিং দি ব্ৰহ্মপুত্ৰ ফৰ আছামছ ইকনমিক ডেভেলপমেণ্ট চ' তেনেকুৱা ধৰণৰ টপিক্স আহিব পাৰে এইবোৰ অকণমান হট টপিক্স হয় চ' এনেকুৱা ধৰণৰ টপিক্স আহিব পাৰে তাৰপিছত ইফ উইণ্টাৰ কামছ কেন স্প্ৰিং বি ফাৰ বিহাইণ্ড এইটো এটা ক'টেশ্যন হয় চ' এমপ্লিফিকেশ্যন জেনেৰেলি আহে কিন্তু লাষ্ট টাইম এ পি এছ চি মেইনছত এনেকুৱা ধৰণৰ গান্ধীজীৰ এটা কটেশ্যন আহি গৈছিলে চ' এনেকুৱা ধৰণৰ কটেচন কটেশ্যন আপোনালোকে এক্সপেক্ট কৰিব পাৰে কনজাৰ্ভেশ্যন অফ ৱাইল্ড লাইফ এণ্ড ফিউচাৰ অফ মেন আৰু ৰ'ল অফ ৱেমেন ইন ছ'চিয়েল ট্ৰেন্সফৰ্মেশ্যন ঠিক আছে ছ' উইমেন ৰিলেটেড টপিক্স আহিব পাৰে এনেকুৱা নহয় যে টুৰিজিম ডেভেলপমেণ্ট অফিচাৰ বুলিয়ে টুৰিজিম ৰিলেটেড টপিক্সে আহিব লাগিব তেনেকুৱা নহয় কেতিয়াবা অকণমান আউট অফ দি বক্স টপিকছো দি দিব পাৰে লাইক উইমেন ৰিলেটেড টপিক্স দিব পাৰে ৱেমেন এণ্ড চাইল্ড ডেভেলপমেণ্টৰ পৰীক্ষাটোত চি ডি পি অত বাৰু চাইল্ড ডেভেলপমেণ্ট প্ৰজেক্ট অফিচৰ যোনটো পৰীক্ষা আছে এ পি এ চি আণ্ডৰ তাত বাৰু উইমেন এণ্ড চাইল্ড ৰিলেটেড টপিক্স ইম্পৰ্টেণ্ট হয় কিন্তু টুৰিজিম ডেভেলপমেণ্ট অফিচৰ কাৰণেও ইম্পৰ্টেণ্ট হ'ব পাৰে কাৰণ আউট অফ দি বক্স টপিক আহিব পাৰে কাৰণ এচেট আপোনালোকৰ তিনিখন চাৰিখনমান তিনিটা চাৰিটামান কি বুলি কয় টাইটেল দি দিব তাৰ ভিতৰত এখন চুজ কৰি লিখিব লাগিব চ' সেইটো কাৰণে আপোনালোকে বিভিন্ন ধৰণৰ টপিকছবিলাক চাব লাগিব তেতিয়াহে আপোনালোকে গৈ পেলাই এখন ভালকৈ লিখি উলিয়াব পাৰিব চ' উইমেন ৰিলেটেড টপিকছটো এটা হট টপিক হয় আজিকালিৰ ছ'চাইটিত এট এ প্ৰেজেণ্ট টাইমত চ' সেইটো কাৰণে অলপ চাই যাব ঠিক আছে ৱাইল্ড লাইফ উইমেন নেচাৰৰ ওপৰত টপিক্স টুৰিজিমত আপোনালোকৰ ইম্পৰ্টেঞ্চ হ'ব ইয়াতে আৰু লগতে এইখিনি এইখিনি ইম্পৰ্টেণ্ট টপিকছ হয় এইখিনি টপিক্সৰ ওপৰত আপোনালোকে অকণমান ছাৰ্চ কৰি পেলাই নিজৰ ভাষাত এচেকেইখন লিখি ল'ব আৰু লগতে এচে কেইখন মানে কি বুলি কয় আপুনি নিজৰ ভাষাত লিখিব লাগিব আৰু মিনিমাম ফ'ৰ হাণ্ড্ৰেড ৱৰ্ডছত লিখিব ফাইভ হাণ্ড্ৰেড ৱৰ্ডছত লিখিব চ' পৰীক্ষাৰ কাৰণে আপোনালোকৰ প্ৰিপেৰেশ্যন ভালকৈ হৈ যায় চ' এইখিনি হৈ গ'ল এছ এ টপিক বাকী গ্ৰামাৰৰ টপিক আৰু লগতে এচ এখন দুখন শ্বেয়াৰোম বাৰু সেইকাৰণে প্লে'লিষ্টটো ছেভ কৰি থ'বলৈ কৈছোঁ আপোনালোকক এ পি চি টুৰিজিম ডেভেলপ অফিচাৰ বুলি যোনটো প্লে লিষ্ট আছে তাতে সেই টুৰিজিম ডেভেলপমেণ্ট অফিচাৰ ৰিলেটেড সকলো ধৰণৰ ইম্পৰ্টেণ্ট ইফৰ্মেশ্যন লগতে ষ্টাডি মেটেৰিয়েলছ গোটেইখিনি পাই যাব সেইটো কাৰণে প্লেলিষ্টটো চেভ কৰি থ'ব প্লেলিষ্টৰ লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে দি দিছোঁ বাকী এতিয়া টুৰিজিম ডেভেলপমেণ্ট অফিচৰ এটা ফুল ক'ৰ্চ এভেইলেবল আছে মাল্টিপুল চইচ বেছ কুৱেশ্যনছ মাল্টিপল চইচ কুৱেশ্যনছ বেছ এইটো ক'ৰ্চ হয় আৰু লগতে ইয়াতে যোনখিনি প্ৰি চি ৰিপৰ্ট এছে সেইখিনিও ইনক্লুডেড আছে উইথ ৰুলছ আৰু চেম্পুলছো ইয়াতে থাকিব কেনেকৈ পি চি লিখাৰ ৰুলছ কি ফ'ল' কৰিব লাগিব ৰিপৰ্ট ৰাইটিঙৰ এছ এ ৰাইটিঙৰ সেইবিলাক বস্তু ইয়াতে থাকিব ছ' এই কৰ্চটো প্ৰথমতে হ'ল নেচনেল টুৰিজিম পলিচি ইনক্কুলডেডেডেডেডেড আছে তাতে কিছুমান ইম্পৰ্টেণ্ট স্কীমছো ইনক্লুডেডেডেডেডেড চাই ল'ব পাৰিব ওৱান হাণ্ড্ৰেড এম চি কুইচন ট্ৰেভেল এণ্ড টুৰিজম ট্ৰেভেল এণ্ড টুৰিজিমৰ ওপৰত হাণ্ড্ৰেড এম চি কিউজ এটা আছে বাকী ট্ৰেভেল এণ্ড টুৰিজিম বেলেগ মেটেৰিয়েলখিনি নেচনেল টুৰিজিম পলিচিখনতে ইনক্লুডেডেডেডেডেড আছে থ্ৰী থাউজেণ্ড প্লাছ মটিপ'ৰ্চ কেশ্যন আছে আম হিষ্ট্ৰি আৰ্ট এণ্ড কালচাৰ ওপৰত এইখিনি গোটেইখিনি ছলভ কৰিব কুৱেশ্যনছ হয় য'ত এক্সপ্লেনেচন লাগে য'ত ডাইৰেক্ট কুৱেশ্যন লাগে চব আছে ফাইভ হাণ্ড্ৰেড প্লাছ এম চিকুচন আম হিষ্ট্ৰি আৰ্ট এণ্ড কালচাৰ ওৱান থাউজেণ্ড ফাইভ হাড্ৰেড প্লাছ এচি কিউ আছে কাৰেণ্ট এফেয়াৰ্চৰ ওপৰত টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ফুল ইয়াৰ আৰু টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এতিয়ালৈকে এপ্ৰিলে হৈছে মে' মানটো কমপ্লিট হোৱাৰ পিছত জুনত আপোনালোকে এপ্ৰিল মাহৰ কাৰেণ্ট এফেয়াৰ্চ যাব তাৰ কাৰণে আপোনালোকে মোৰ হোৱাটছএপ নাম্বাৰত এটা ৰিমাইণ্ডাৰ দিলেই হ'ল যিসকলে কৰ্চটো কিনে তেওঁলোকে আৰু ফাৰ্ডাৰ পে'মেণ্ট কৰিব নালাগে আপোনালোকে প্ৰত্যেক মাহে যেতিয়ালৈকে পৰীক্ষা নহয় পৰীক্ষা লাগিলে জুন জুলাই আগষ্ট যেতিয়াই নহয় কাৰেণ্ট এফেয়াৰ্চ পাই থাকিব পৰীক্ষাৰ আগমুহূৰ্তলৈকে ওৱান ফিফটি চ'লভ কুৱেশ্যন আছে এৰিথমেটিকৰ ওপৰত উইথ এক্সপ্লেনেশ্যন ষ্টেপ বাই ষ্টেপ এক্সপ্লেনেশ্যন ফৰ্মুলা গোটেইখিনি থাকিব যিহেতু এৰিথমেটিকটো আছে চ' আপোনালোকে এইখিনি বস্তু পাই যাব বাকী এছে ৰাইটিং টিপছ উইথ চেম্পুল্ছ প্ৰি চি ৰাইটিং টিপছ উইথ চেম্পুল আৰু ৰিপৰ্ট ৰাইটিং টিপছ উইথ চেম্পুলছ এইখিনি বস্তু ইয়াতে পাই যাব এছ এ চাৰি পাঁচখনমান ইনক্লুড কৰি দিছোঁ বাৰু প্ৰি চি ৰাইটিঙৰো আছে তিনি চাৰিখন আৰু ৰিপৰ্ট ৰাইটিঙো আছে দুখনমান চ' এনেকৈ ধৰণে আপোনালোকে টিপছো আছে চেম্পুলছো আছে চাই ল'ব পাৰিব অলপ ছেম্পুলছবিলাক চালে মানে নিজে পাৰিব আৰু এইবোৰ মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী লেভেলত আপোনালোকে ইংলিছ ছাবজেক্টটো জেনেৰেল ইংলিছত বা আল্টাৰনেটিভ ইংলিছত এইখিনি বস্তু পঢ়িয়ে আহিছে লিখিয়ে আহিছে চ' এইখিনি অকণমান আপোনালোকে ব্ৰাছ আপ কৰিলে মানে গোটেইখিনি বস্তু মনত পৰিয়ে যাব বাকী ইয়াতে আৰু এটা নোট দিছোঁ বাকী ইংলিছ গ্ৰামাৰ আৰু এডিশ্যনেল ষ্টাডি মেটেৰিয়েলছৰ কাৰণে আপোনালোকে মোৰ ইউটিউব চেনেল পাই যাব তাৰ কাৰণে প্লেলিষ্টটো এ পি এছ চি টুৰিজিম ডেভেলপমেণ্ট অফিচৰ যোনটো প্লেলিষ্ট আছে সেইটো কভাৰ কৰি ল'ব আৰু আপডেটেড কাৰেণ্ট এফেয়াৰ্চবিলাক প্ৰত্যেক মাহে এক্সামলৈকে কভাৰ কৰা হ'ব তাৰ কাৰণে আপোনালোকে পে'মেণ্ট দিব নালাগে জাষ্ট মোক হোৱাটছএপত এটা ৰিমাইণ্ডাৰ দি দিব প্ৰত্যেক মাহৰ ষ্টাৰ্টিঙতে মানে এক দুই তাৰিখে তেতিয়া মই আপোনালোকক এতিয়া ধৰক জুন মাহৰ যদি ষ্টাৰ্টিঙতে এক দুই তাৰিখে যদি মোক এটা ৰিমাইণ্ডাৰ দি দিয়ে যে মে' মাহৰ কাৰেণ্ট এফেয়াৰ্চ লাগে তেতিয়া মই লগে লগে আপোনালোকক পি ডি এফটো পঠিয়াই দিম আৰু এই গোটেইখিনি চ'ল্ভ কুৱেশ্যন ফাইভ থাউজেণ্ড টু হাণ্ড্ৰেড চ'ল কুৱেশ্যনছ পি ডি এফ ফৰ্মেটত আছে প্ৰাইচটো হ'ল থ্ৰী হাণ্ড্ৰেড কোনোবা যদি ইণ্টাৰেষ্টেড কেণ্ডিডেট আছে তেতিয়াহ'লে এই হটছএপ নাম্বাৰটো নাইন ছেভেন জিৰ' ছিক্স ডাবল ফাইভ ছেভেন এইট ফাইভ ওৱান এই হোৱাটছএপ নাম্বাৰটো মেছেজ কৰি জনক চ' লগে লগে মই কৰ্চটোৰ কথা কৰ্চৰ পে'মেণ্টৰ লিংক দি দিম ক'ৰ্চ ডিটেইলছটো চাব বিচাৰিলে সেইটো দি দিম লগ আপোনালোকে পে'মেণ্ট কৰাৰ লগে লগে নিজৰ হোৱাটচএপতে গোটেইখিনি ষ্টাডি মেটেৰিয়েলছ পাই যাব চ' এইখিনিয়ে আছিলে বাকী অন্যান্য বাকী অন্য যোনখিনি পৰীক্ষা আপকামিং আহি আছে এ পি এছ চি ৰিচাৰ্চ এচিষ্টেণ্ট ইন ফাইনেন্স ডিপাৰ্টমেণ্ট তাৰ কাৰণে ফুল কৰ্চ এটা এভেইলেবল আছে ফ'ৰ ফিফটিত এ পি এছ চি চি এ চিৰ প্ৰিলিমিনাৰী নেক্সট ইয়াৰৰ কাৰণে ফুল কৰ্চ এটা এভেইলেবল আছে ফ'ৰ ফিফটিত আছাম কপাৰেট এপেক্স বেংকৰ এচিষ্টেণ্টৰ ফুল ক'ৰ্চ এটা এভেইলেবল আছে ফ'ৰ ফিফটিত এপিএছ চি চি ডি পি অ'ৰ ফুল ক'ৰ্ছ এটা এভেইলেবল আছে ফ'ৰ হাণ্ড্ৰেডত ইয়াতে জেনেৰেল ইংলিছ আৰু জেনেৰেল নলেজ দুইখন পেপাৰ কভাৰ কৰা হৈছে খালী যোনখন অপচনেল ছাবজেক্ট সেইখন ইয়াতে ক'ভাৰ কৰা নাই আছাম ডায়েৰী ৰিকুইটমেণ্ট টু পইণ্টৰ ফুল কৰ্চ এটা এভেইলেব আছে ফ'ৰ ফিফটিত ৱুমেন এণ্ড চাইল্ড ডেভেলপমেণ্টৰ ষ্টেটিষ্টিকেল এচিষ্টেণ্টৰ ফুল কৰ্চ এটা এভেইবল আছে ফ'ৰ হাণ্ড্ৰেডত আছাম পুলিচৰ ফুল ক'ৰ্চ এটা এভেইলেবল আছে ফ'ৰ ফিফটিত এ পি এছ চি কম্পিউটাৰ অপাৰেটৰ ফুল কৰ্চ এটা এভেইলেবল আছে ফ'ৰ হাণ্ড্ৰেডত এ পি চি টুৰিজম ডেভেলপমেণ্ট অফিচৰ ফুল ক'ৰ্ছ এটা এভেলেব আছে থ্ৰী হাণ্ড্ৰেডত এ পি চি মটৰ ভেৰিকুল ইনপেক্টৰ ফুল কৰ্চ এটা এভেলেবল আছে ফ'ৰ ফিফটিত আৰু আপডেটেড কাৰেণ্ট এফেয়াৰ্চখিনি পাবই মই ক'লোৱেই কোনোবা যদি ইণ্টাৰেষ্টেড কেণ্ডিডেট আছে তেতিয়াহ'লে এই হোৱাটচএপ নাম্বাৰটো মেছেজ কৰি জনক আপোনালোকৰ কোনটো কোৰ্চ লাগে ক'ৰ্চৰ ডিটেইলছটো মই দি দিম আৰু লগতে পে'মেণ্টৰ লিংক দি দিম পে'মেণ্ট কৰাৰ লগে লগে আপোনালোকে গোটেইখিনি ষ্টাডি মেটিয়েলছ পি ডি এফ ফৰ্মেটত নিজৰ হোৱাটছএপতে পাই যাব চ' সেইটো কাৰণে এই হোৱাটছএপ নাম্বাৰটো আপোনালোকে ছেভ কৰি লওক আৰু লগতে তাতে মেছেজ কৰি জনাব কোনটো কোৰ্চ লাগে নাইন ছেভেন জিৰ' ছিক্স ডাবল ফাইভ ছেভেন এইট ফাইভ ওৱান আৰু যোনটো হোৱাটছএপ নম্বৰ দি আছে সেইটো অনুগ্ৰহ কৰি কল নকৰিব সেইটো হোৱাটছএপ মেছেজৰ কাৰণে এভেইলেবল কলৰ কাৰণে এভেইলেবল নহয় চ' বাকী এইখিনিয়ে জনাবৰ কাৰণে ভিডিঅ'টো বনালোঁ বাকী এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন আৰু কমেণ্ট ছেকশ্যনত মই ক'ৰ্চখিনিৰ ডিটেইলছ দি দিছোঁ আপোনালোকে তাতো এবাৰ চাই ল'ব পাৰিব লগ এ পি চি টুৰিজম ডেভেলপমেণ্ট অফিচাৰ বুলি যোনটো প্লেলিষ্ট ক্ৰিয়েট কৰি থোৱা আছে সেই প্লেলিষ্টৰ লিংকটো এই ভিডিঅ'টো ডেছক্ৰিপশ্যনত দি দিছোঁ আপোনালোকে সেই প্লেলিষ্টটো ছেভ কৰি থ'ব ছ' ডেট ভৱিষ্যতলৈ এনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন পাই থাকে সেই প্লেলিষ্টটোত এই পৰীক্ষাটোৰ লগত জড়িত সকলো ধৰণৰ ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন ষ্টাডি ডিটেইলছ মই শ্বেয়াৰ কৰি যাম পৰীক্ষালৈকে আৰু লগতে মোৰ এটা চেনেল আছে অসম আইকো বুলি সেই চেনেলটোৰ লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে শ্বেয়াৰ কৰিছোঁ আপোনালোকে সেইটো চেনেল ছাবস্ক্ৰাইব কৰিব পাৰিব চ' ভৱিষ্যতে এনেকুৱা ধৰণৰ কম্পিটিটিভ একজামছবিলাক দিয়াৰ ক্ষেত্ৰত আৰু অলপ এক্সট্ৰা গাইডেঞ্চ পাই যায় বাকী মোৰ ভিডিঅ'জবোৰ চাই যদি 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 ভাল পায় মোৰ চেনেলটো ছাবছক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব লগ কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যন আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বাকী আজিৰ ভিডিঅ'টো ইমান সমাপ্ত কৰি আপোনালোক সকলোৰে পৰা ল'লোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক সকলোৱে অল দি বেষ্ট থাকিলে বাইন টেক কেয়াৰ ফ্ৰেণ্ডছ ভাৰত মাতে কিজেই জয় আই অসম